দর্শক সকললৈ লৈ আহিছো মৰাণৰ খবৰ। বৰফৰ দেখলৈ যোৱাৰ সপোন পূৰণ হল মৰাণবাখীৰ। বৰফৰ শুভ্ৰ দলিচা দেখিবলৈ পোৱা গৈছে মৰাণত আৰু প্ৰথম জাক শিলাবৃষ্টিৰ বাবে মৰাণত এই শুভ্ৰ দলিচা। আমি ফুল প্লেটত দৰ্শকক দেখুৱাব বিচাৰিম কেনে ধৰণৰ পৰিবেশ আচলতে মৰাণত হৈছে, মৰাণবাখীৰ সপোন যেন পূৰণ হল বৰফৰ দেখলৈ যোৱাৰ সেই সপোন। মৰাণত এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননীৰ পাছতেই প্ৰথম যাক শিলাবৃষ্টি হৈছে, বৰফৰ দেখলৈ যোৱাৰ সপোন পূৰণ হল মৰাণবাসীৰ। বৰফৰ শুভ্ৰ দলিচা মৰাণত দেখিবলৈ পোৱা গৈছে আৰু প্ৰথম যাক শিলাবৃষ্টি আহিছে মৰাণত আৰু চৌদিশে বাট পথ সকলো শুভ্ৰ হৈ পৰিছে, শুভ্ৰ দলিচাৰে আবৃত্ত হৈ পৰিছে মৰাণ আৰু মৰাণবাসীৰ সেই যেন সপোন পূৰণ হৈছে বৰফৰ প্ৰথম যাক শিলাবৃষ্টি মৰাণত। আৰু এই ৰূপ বৰফৰ দেখলৈ যোৱাৰ যেন সপোন তেওঁলোকৰ পূৰণ হৈছে। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে যি সতৰ্কতা জাৰি কৰিছিল কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা, যিহেতু আগজাননী দিয়া হৈছিল যে আগন্তুক 7টা দিনৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলত প্ৰচণ্ড শীত পৰিব, হাড় কোপোৱা জাৰৰ বাবে সকলো সাজু হ'বলৈ হ'ল এই যিহেতু প্ৰতিবেদন দিয়া হৈছিল আৰু তাৰ পাছতেই শিলাবৃষ্টি নহয় যেন বৰফৰ সেই দেশ এনে এক ৰূপ লৈছে মৰাণত। মৰাণৰ সকলো বাট পথ শুভ্ৰ হৈ পৰিছে, সকলোবোৰ শুভ্ৰ দলিচা, বৰফৰ দেশৰ দৰে এক পৰিৱেশ মৰাণত সৃষ্টি হৈছে। বাট পথ ঘৰ দুৱাৰ সকলোতে শুভ্ৰ দলিচা, আচলতে এয়া স্ন'ফল নহয় বৰফৰ এক বৰষুণ বুলি ক'ব লাগিব। শিলাবৃষ্টি হৈছিল মৰাণত আৰু তাৰ পাছতেই তেনে এক ৰূপ দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে উল্লেখ কৰিব লাগিব আগন্তুক 7টা দিনত উত্তৰ পূৰ্বাঞ্চলত প্ৰচণ্ড শিলাবৃষ্টি বতাহ বৰষুণ আহিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কতা জাৰি কৰা হৈছে আৰু ইয়াৰ পাছতেই মৰাণত এই পৰিৱেশ। ইতিমধ্যে জনাইছোঁ বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননীৰ পাছতেই মৰাণত প্ৰচণ্ড শিলাবৃষ্টি, বৰফৰ দেশলৈ যোৱাৰ যেন সপোন মৰাণবাসীৰ পূৰণ হ'ল। এক শুভ্ৰ দলিচা সদৃশ পৰিৱেশ, সমগ্ৰ মৰাণ শুভ্ৰ হৈ পৰিছিল, চৌদিশে বৰফ আৰু শুভ্ৰ দলিচা মৰাণত। আমি সেই ভিজুৱেলছ দেখুৱাব বিচাৰিম টাইম এইটৰ দৰ্শকসকলক। ইতিমধ্যে জনাইছোঁ মৰাণত এতিয়া শুভ্ৰ দলিচা, প্ৰথম যাক শিলাবৃষ্টি, এয়া ভিজুৱেলছ। স্কটলেণ্ডৰ পৰিৱেশ আমি দেখুৱাই থকা নাই, এয়া আমি দেখুৱাই থকা নাই কোনো পশ্চিমীয়া শীত প্ৰধান অঞ্চল, এয়া আমি দেখুৱাইছোঁ মৰাণৰ পৰিৱেশ আৰু মৰাণত এইদৰে শুভ্ৰ দলিচা দেখিলেই আচলতে ভাল লগা এই দৃশ্য। শীত সকলোৰে প্ৰিয় নহয়নে? কাৰণ শীতৰ আমেজ সকলোৱে ল'ব বিচাৰে বা বৰফৰ দেশলৈ শীত প্ৰধান অঞ্চললৈ যোৱাৰ হেঁপাহ সকলোৰে থাকে, কিন্তু পশ্চিমীয়া দেশলৈ যোৱাটো সকলোৰে বাবে সম্ভৱপৰ নহয়। আৰু এনে এক পৰিৱেশ আচলতে সকলোৰে চিৰপৰিচিত, পশ্চিমীয়া দেশসমূহত যেনেধৰণৰ পৰিৱেশ হয় তেনে এক পৰিৱেশ এয়া অসমৰ দৃশ্য আমি দেখুৱাই আছোঁ মৰাণত। প্ৰথম যাক শিলাবৃষ্টিৰ পাছত এনে পৰিৱেশৰ সৃষ্টি হৈছে। আজি পুৱাৰ ভাগত এই পৰিৱেশ দেখিবলৈ পোৱা গ'ল মৰাণবাসীৰ। আচলতে যি সপোন আছিল হয়তো সেই সপোন কিছু সময়ৰ বাবে তেওঁলোকে পূৰণ হোৱা যেন পালে। হয়তো এয়া মৰাণৰ ৰাজপথ, বাটপথ সকলোবোৰ এইদৰে শুভ্ৰ হৈ পৰিছে। এয়া কোনো স্ন'ফলৰ দৃশ্য আমি দেখুৱাই থকা নাই, এয়া আমি দেখুৱাইছোঁ শিলাবৃষ্টিৰ পাছৰ পৰিৱেশ। বৰফৰ টুকুৰাবোৰ এইদৰে সিঁচৰিত হৈ পৰিছিল সমগ্ৰ অঞ্চলটোত। মৰাণৰ বিভিন্ন প্ৰান্তত আজি এই দৃশ্য দেখিবলৈ পোৱা গৈছে। পুৱাৰ ভাগত অহা শিলাবৃষ্টিৰ পাছতেই এনে এক পৰিৱেশৰ সৃষ্টি হয় মৰাণত। বৰফৰ দেশলৈ যোৱাৰ সপোন যদি আপোনাৰ আছিল, মৰাণত থকা লোকসকলে আজি নিশ্চিতভাৱে সেই সপোন যেন পূৰণ হোৱা যেন অনুভৱ কৰিছে নিশ্চয়। উল্লেখ কৰিব লাগিব কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যিহেতু আগন্তুক 7 দিনৰ ভিতৰত শিলাবৃষ্টি এনেধৰণৰ আহিব বুলি তেওঁলোকে জাননী জাৰি কৰিছিল। উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইসমূহত আগন্তুক দিনকেইটাত বৰফৰ বৰষুণ হ'ব পাৰে বা শিলাবৃষ্টি হ'ব পাৰে বুলি আগন্তুক জাননী দিয়া হৈছিল আৰু তাৰ পাছতেই প্ৰথম যাক শিলাবৃষ্টি হ'ল মৰাণত। আমি ভিজুৱেলছ দেখুৱাই আছোঁ, ঘৰ দুৱাৰ সকলো বৰফেৰে এইদৰে আচ্ছাদিত হৈ পৰিছে, বৰফৰ এইদৰে বৰষুণ হোৱাৰ পাছত বাট পথ সকলো শুভ্ৰ হৈ পৰিছে। এয়া কোনো স্কটলেণ্ডৰ দৃশ্য আমি দেখুৱাই থকা নাই, আমেৰিকা বা লণ্ডনৰ দৃশ্য দেখুৱাই থকা নাই, পশ্চিমীয়া শীত প্ৰধান দেশসমূহত এই দৃশ্য আমি সকলোৱে দেখিবলৈ পাওঁ, কিন্তু এই দৃশ্য আজি মৰাণৰ, এয়া অসমৰে এক দৃশ্য। বৰফৰ দেশলৈ যোৱাৰ যি সপোন আছিল হয়তো মৰাণবাসীৰ সেয়া পূৰণ হ'ল আৰু শিলাবৃষ্টিৰ পাছতেই এইদৰে শুভ্ৰ দলিচাৰে আচ্ছাদিত হৈ পৰিল মৰাণৰ বাট পথ, মৰাণৰ ঘৰ দুৱাৰ সকলোবোৰ।